নমস্কাৰ অসমীয়া গৃহিণীলৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ গাখীৰৰ পেৰা মাত্ৰ দুটা বছৰ বনাব পাৰি এনেকুৱা ধুনীয়া পেৰা আৰু কিদৰেনো বনায় তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম গতিকে দেৰি নকৰি ভিডিঅ'টোৰ ফালে আগবাঢ়ো বলক পেৰা বনাবলৈ মই 200 ml আমুল তাজৰ পেকেট দুটা লৈছোঁ আৰু গাখীৰখিনি মই কেৰাহীখনত উলিয়াই লৈছোঁ আপোনালোকে যিকোনো ধৰণৰ পাত্ৰত বনাব পাৰে চচপেন থাকিলে চচপেনতো বনাব পাৰে কেৰাহী থাকিলে কেৰাহীটো বনাব পাৰে তেনেকুৱা ধৰণৰ কেৰাহী হ'লেও কোনো কথা নাই মাত্ৰ কেৰাহীখন চাফা হ'লেই হ'ল গাখীৰখিনি যিহেতু ভালদৰে গৰম হোৱা নাই সেইকাৰণে মই এখন কাঁহীত ঘিউ লৈ লৈছোঁ আধা চামুচ ঘিউ লৈ ভালদৰে সানি একাষৰীয়াকৈ থৈ দিলোঁ এইখন আমি পাছত ব্যৱহাৰ কৰিম পাছত কি হ'ব গাখীৰখিনি গৰম হৈ গ'লে হেতাখন এৰিব নোৱাৰিম সেইকাৰণে আগতীয়াকৈ এই কামটো কৰি ছাইডত থৈ লৈছোঁ আপোনালোকেও এইদৰে প্ৰথমতে গোটাই ল'ব গাখীৰখিনি লৰাই থাকোঁতে মন কৰিব ছাইডত যেতিয়া লাগি যায় সৰ নিচিনাকৈ সেইখিনি এৰুৱাই দিবলৈ চেষ্টা কৰিব আৰু হেতাখন নোৰোৱাকৈ লৰাই থাকিবলৈ চেষ্টা কৰিব যদি ৰৈ দিয়ে গাখীৰখিনি সৰ বান্ধি যাব আৰু তেতিয়া কি হ'ব গোটা গোটা হৈ গ'লে পেৰাৰ যেনেকুৱা মিহি হ'ব লাগে ভিতৰটো তেনেকুৱা মিহি নহ'ব গোটা গোটা হৈ যাব সেইকাৰণে গাখীৰখিনি লৰাই থাকোঁতে আপুনি যিমান পাৰে নন ষ্টপ লৰাবলৈ মই আপোনালোকক ক'ম তেতিয়া যিমান লৰাব সিমান মিহি হ'ব আৰু খাবলৈও বৰ ধুনীয়া হ'ব গাখীৰখিনি লৰাই থাকোঁতে আৰু এটা কথা মন কৰিব যেতিয়া গাখীৰখিনি উতলি আহে গাখীৰখিনি উতলি আহিলে উফন্দি আহে হয়নে নহয় তো সেইকাৰণে কি কৰিব গাখীৰখিনি যেতিয়া উতলি আহিব গেছটো কমাই দিব আকৌ যেতিয়া উতলটো নাইকিয়া হ'ব আকৌ গেছটো বঢ়াই দিব গেছটো কমাই বঢ়াই গাখীৰখিনি উতলাই থাকিবলৈ চেষ্টা কৰিব মুঠতে আমি এই গাখীৰখিনি উতলাই উতলাই শুকুৱাই ল'ব লাগিব দেখিছেনে মই গেছটো কমাই দিলোঁ তাৰ বাবে গাখীৰখিনি উফন্দি অহাৰ পাছতো এইখিনি বহি গ'ল তাৰপাছত মই ছাইডত লাগি থকাখিনি এৰুৱাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকেও ঠিক এইদৰেই কৰিব ছাইডত লাগি থকাখিনি এৰুৱাই দিয়াৰ পাছত মাজততো তলত গাখীৰৰ সৰটো বহি যোৱাৰ চান্স থাকে আৰু তলত যদি গাখীৰৰ সৰটো বহি যায় তেতিয়া সেইখিনি দেৰি যাব দেৰি গ'লে কি হ'ব এটা গোন্ধ আহিব সেইবাবে নন ষ্টপ আপুনি যিমান পাৰে সিমান লৰাই থাকিব আপোনালোকে যেতিয়া বনাব তেতিয়া নিজে গম পাবই যে কেতিয়া গেছটো কমাব লাগে কেতিয়া গেছটো বঢ়াব লাগে হয়নে নহয় গাখীৰখিনি প্ৰায় উতলি আধা হৈছেই মোৰ মতে তথাপিতো এয়াই নহয় আৰু উতলাব লাগিব ভিডিঅ'টো আপোনালোকে চাই যাওক গম পাব আৰু এইকণতে মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ যিসকলে মোৰ ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে ছাইডত থকা বেল আইকনটো টিপি দিব তেতিয়া মই নতুন নতুন ৰেচিপি লৈ আহি থাকিলে আপোনালোকে ন'টিফিকেশ্যন পাই থাকিব আৰু ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এটা কমেণ্ট কৰি মোক জনাবলৈ নাপাহৰিব আপোনালোকৰ কমেণ্টৰ কাৰণে মই কমেণ্ট আৰু লাইকৰ কাৰণে মই আশাৰে বাট চাই থাকোঁ সদায় যিকোনো এটা ৰেচিপি দিয়াৰ পাছতো মই হেতাখনেৰে কিদৰে লৰাই আছোঁ দেখিছেনে ঠিক সেইদৰে লৰাবলৈ চেষ্টা কৰিব গাখীৰখিনি পনীয়া ভাৱটো
प्राय नाइकिया होइसे गय ए अवस्थात गेस्टु हाई करी निदिबोले साबो लो आरो मिडियम फ्लेमर माजते लराय थाकिबो माजे माजे लो करिबो आरो माजे माजे मिडियम करि दिबो जिमान पारे हेताखन हिमान घुराबोले चेष्टा करिबो रखि निदिबो एकन समय रोई निदिबो हेताखने गाखिखिनि भालरे लराय थाकिबो गाखिखिन देखिसेने एता थिकनेस एटा आहि गयसे एकन समयते आमी आधा कप चेनी आते दि दिम आधा कप नहय ठीक आधा कपत कय अलप कम आधा कपत कय अलप कम चेनी आ दिसु आधा लिटार गाखिर लले आधा कप दिबो लागे मय जेहेतु 400 ml गाखिर लयसु हे कारणे आधा कपत कय अलपमान कम गाखिर चेनी दिसु आरो चेनी दियार पासते देखिसेने कलर टु अलप चेंज होइसे इतियो ভালদৰে লৰাই থাকিব সাইডত লাগি যাব এটা চেনি দিয়াৰ পিছত আঠাটা আহি যায় হয়নে নহয় সেইকাৰণে সাইডলৈ গ'লে তৎক্ষণাত লাগি যোৱাৰ চান্স বহুত বেছি থাকে সেইকাৰণে লৰাই থাকিব অকণমান কষ্ট হয় হাতখনে অকণমান বিষায় কিন্তু পেৰাগিটা খাবলৈ বৰ সোৱাদ হয় দেখিছেনে এনেকৈ যেতিয়া কেৰাহীখনৰ পৰা লাহেকৈ এৰাই আহিব আঠা আঠা হৈ নাথাকে মানে কেৰাহীখনৰ পৰা ইজিলি যেতিয়া এৰাই আহিব তেতিয়া আপোনালোকে সেই ঘিউ সানি থোৱা কাঁহীখনত উলিয়াই দিব মই সেই ঘিউ সানি থোৱা কাঁহীখনতে উলিয়াই ল'লোঁ উলিয়াই লৈ চামুচখনেৰে অলপ ঘূৰাই ল'লোঁ হাতেৰে চুব নোৱাৰালৈকে চামুচখনেৰে অলপ ঘূৰাই ঘূৰাই ল'লোঁ লৈ এতিয়া হাতেৰে চুব পৰা হোৱা চামুচখনৰ পৰা এইখিনি এৰুৱাই অকণমান ঘিউ হাতত সানি লৈ মই লাডু কৰি পেৰা ৰাখিতে দিম একেবাৰে সহজ হয়নে নহয় লাডু কৰি মাজতে এটা আঙুলিৰে হেঁচি দিছোঁ ধুনীয়া পেৰা এটা ৰাখিতে ল'লে এনেকৈ মই গোটেইকেইটা পেৰা বনাই ল'লোঁ মুঠতে মোৰ দহটা পেৰা হৈছিল মই একেবাৰে সৰুও কৰা নাই একেবাৰে ডাঙৰো কৰা নাই মিডিয়াম চাইজত মই ৰাখিছোঁ হোটেলৰকেইটাতকৈ অকণমান ডাঙৰ হৈছে বাৰু দুটা আমুল তাজা 200 ml পেকেটেৰে দহটা মিডিয়াম চাইজৰ পেৰা আপোনালোকে ধুনীয়াকৈ বনাব পাৰিব দহটা পেৰা মোৰ ধুনীয়াকৈ ওলাই গ'ল এইখিনি ঠাণ্ডা হ'ব লাগিব এতিয়া অকণমান দেখিছেনে ওপৰত তেলীয়া ভাৱ এটা আছে যেতিয়া ঠাণ্ডা হৈ যাব চেনিখিনি গোট মানে চেনিখিনি শুকাব তাতে গাখীৰখিনি শুকাই যাব হয় নাই তেতিয়া আপোনাৰ পেৰাখিনি শুদ্ধ বগা হৈ যাব এয়া আপোনালোকক মই ওচৰৰ পৰা দেখাইছোঁ মই ঠাণ্ডা হোৱাৰ পাছত মই আপোনালোকক ধুনীয়াকৈ ফটো এখন মাৰি দিম ভিডিঅ'টো কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব এয়া চাওকচোন ঠাণ্ডা হোৱাৰ পাছত পেৰাকেইটা কিমান ধুনীয়া হৈছে দেখিবলৈ ভিডিওটো চোৱাৰ বাবে পুনৰ সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ থেংক ইউ ছ' মাছ